পানী যোগান আঁচনিক লৈ সোণাপুৰ কমলাজাইত উত্তপ্ত পৰিস্থিতি। নিৰ্নিৰ্মূল পানী যোগান আঁচনিৰ অধীনত ঘৰে ঘৰে পাবলগীয়া পানী শিৱম নামৰ কোম্পানীটোৱে উৰলৰ পৰা কমলাজাইলৈ যোৱা পানী যোগান আঁচনিটোৰ কাম আৰম্ভ কৰে। কিন্তু আজি কমলাজাইত কাম চলি থকাৰ মাজতে সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি। এই আঁচনিৰ অধীনত অতি নিম্নমানৰ পানীৰ পাইপ ব্যৱহাৰ কৰা বুলি স্থানীয় ৰাইজে অভিযোগ কৰে। স্থানীয় ৰাইজে আঁচনিটোৰ কাম বন্ধ কৰি দিয়াৰ লগতে শিৱম নামৰ কোম্পানীটোৰ এনে কৰ্মত খুব উজাৰে। খুনাপুৰৰ পৰা আদিত্য বৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।